আৰু তোমালোকক মোৰ নেক্সট জেনেৰেশ্যনটোক কওঁ পলিটিচিয়ান নাযাবা বি yourself নিজে থাকা নিজে কাম কৰি খোৱা লাগিলে মুৰ্গী কণী বেছি খোৱা একো নাই এটা কথা এটা কওঁ যেতিয়া এই প্ৰথম যেতিয়া মই বড়ো গান গাইছিলোঁ তাত এইবিলাক মই কওঁ আজিকালি মই কি কথা কৈ আছোঁ মই বড়ো গানৰ কথা কৈ আছোঁ প্ৰথম যেতিয়া বড়ো গান গাবলৈ কৈছিলে মোক সুলেখা বাইদেৱে তেতিয়া বড়ো কেছেটেই নাই বড়ো ছিংগাৰ বহুত আছে কিন্তু কেছেট নাই চ' আমি কথা পাতি আমি ক'লোঁ যে আমি কেছেট কৰিম বড়ো কেছেট কৰিম এতিয়া বাৰু কেছেট নাই চিডিও নাই একোৱেই নাই কিন্তু তেতিয়া কেছেট চলিছিলে তাৰপিছত বড়ো কেছেট ওলালে মিচিঙৰ প্ৰথম চিনেমা মই গান গাইছোঁ প্ৰথম মিউজিক মই কৰিছোঁ দেউৰী মই প্ৰথম কৰিছোঁ মই চাগে প্ৰথম ছিংগাৰ চবৰ কাৰণে গান গাইছোঁ আই এম দ্য ফাৰ্ষ্ট ওৱান মই কিন্তু লেংগুৱেজ নাজানো মই শিকিছোঁ ভাতৰ টাইপ মই গাই আছোঁ হয় নাই চ' দেট ৱাজ এ ৰিভলিউশ্যন to everyone for the Assamese race গোটেই অসমীয়া জাতিটোৰ কাৰণে এটা ৰিভলিউশ্যন আছিলে সেইটো এতিয়াও লাগে এতিয়াও মই বিচাৰোঁ আৰু এতিয়া মই কল্পনা কৰোঁ তুমি মোৰ মনৰে কল্পনা এতিয়া মই বৰ অসমত বিশ্বাস কৰোঁ গোটেই অসমখন আকৌ একে হ'ব লাগে গোটেই মইতো পাৰিলে নাগালেণ্ড মিজোৰাম চব লৈ ল'ম আকৌ একেলগে এইটো পাগল বুলি ক'ব আই ন' that but it's a human feeling as an artist যে একেলগে থাকিব লাগে বিষ্ণু ভাই যিটো কৈ থৈ গৈছিলে বেছি লেকচাৰ মাৰিছিলোঁ বাৰু বেছি নামাৰোঁ মই কথা ক'লে ভয় কৰে চবে আৰু এতিয়া আকৌ ইলেকশ্যনৰ ৰিজাল্ট হ'ব আকৌ বেলেগ হ'ব কিবা চাগে বাট এটা কথা কওঁ পলিটিক্স নকৰিবা বন্ধু এটা সময়ত খুব পপুলাৰ গান আছিলে চব জেগাত ইয়াত আহিলে এইফালে আহিলে মই আৰু এটা কথা কিমানে যেন নাজানো মই বাক্সা জিলাৰ পৰা মেট্ৰিক পাছ কৰা তামোলপুৰ তাৰপৰা 3 বছৰ আছোঁ বিজনীত আছোঁ 3 বছৰ তামোলপুৰ 3 বছৰ তামোলপুৰ হায়াৰ ছেকেণ্ডেৰীৰ পৰা মই মেট্ৰিক পাছ এতিয়াও যাওঁ সকলোকে লগ পাওঁ চ' ইটছ কল্ড মনালিছা আমাৰ সুলেখা বাইদেউ তেখেতে মোক প্ৰথম গাইছিলে তেখেতে মন পেলাইছোঁ আজি মোক খুব ফেমিলি ফ্ৰেণ্ড নিজৰ বাইদেউ নিচিনা Enjoy. See my love.
Meaning,